chicken. Etoka tini, ehotoka dike. His name is chicken. Etoka tini, ehotoka dike. Ah, jike sir, ahok ahok. Yes, I look. Jaakini. Etu horo hora school eta. Yat moina parizat hoy. এই গুটেই বিলাক ভঙাই এটা ডাঙৰ শপিং কমপ্লেক্স বনাব লাগিব কোন দৰপ হেল্লো জিকে ৱেলকাম সৰি নট ৱেলকাম টু নগাঁও ঐ তোৰ কাম হ'ল যা ফট সালাত তই মোৰ এলেকাত আহি গলি ইমান সাহস তোৰ তাকো দুটা বডিগাৰ্ড লৈ এটাহে ডাইপাৰ পিন্ধা কেঁচুৱা আৰু এটাহে বুঢ়া ৰিটায়াৰ হাৰ্ট কেইটা টিকেট কাটে ঠিক নাই তই মামা ভাগিনৰ কথা শুনা নাই আচৰিত ইহঁত দুটাৰ এটাই তহঁত ছটাক কৰি দিব গম পাইছ নাই ছটা আরে হাতটা বলি ক ভাই মই তো আছো তই তো এইটোৰ সমান জিরো জিরো এই ডন গেট পার্সোনেল পার্সোনেল টাচ নকৰবি কিন্তু কৈ দিছো দেই কৰিম তই জিরো কি তই মাইনাস টু বিয়োগ দুই ক্রাক ক্রাক তার নাম না জানু আইও মো নাকু আমায়ো কি চাই আছ হাৱা কৰি দে না তহঁতৰ ভিতৰত সবচে টাফ ফাইটাৰ কোন তই কি কৰিলি এইটো চৰি মামা অভ্যাস 4000 টকা আছিল চৰি হ'ব নেকি মামা বাকীবিলাক মোৰ number 7 no number 0